সব খান গেবি এনুয়াল রিপেয়ার ডে স্বাগত করে আছে আৰু আজি বি একটা নতুন কেস মহান লদে আহিনা আছে ইটো তো তাই লাগা ইঞ্চ ভাঙা লাগা আছে আৰু ইটো এছআৰ লা গেটৱে কোম্পানী লাগা আছে ইটো ওলা আপুনি চাব পাৰে ইটো ইঞ্চটো ইনিয়া ভাঙিনা আছে তো আজিলা ভিডিঅ'টো ইটো আছে কি ইটোকে কেনেকা বনাব কেনেকা আৰু না ইটোকে মহান ইটোকে ফিক্স কৰিব ইটো হি লাগা টপিকতে আজি কাম কৰিবলৈ আছে তো আইবি মহান ইটোকে বেছি কথা নকৰনা ইটোকে খুলি কিনা ফাৰ্ষ্ট তাইলা ডিসপ্লে আৰু তাই লাগা বেটাৰী খানকে ডিসকানেক্ট কৰি দিব ইটো বিছতে মহান ইটো এৰিয়াতে কাম কৰিব তো মহান এতিয়া তাই লাগা বেটাৰী আৰু ডিসপ্লে কে ডিসকানেক্ট কৰি দি এতিয়া আপুনি চাব পাৰে যে তাই ক্ৰেক হৈ কিনা থাকা এতিকে কেনে মহান এতিয়া ৰিপেয়াৰ তো এতিয়া ইটো এৰল টাইট দুইটা মিক্স কৰি কিনা মহান ইটো পোৰ্শন দে লাগাব যোনটো জায়গাতে ইটো ক্ৰেক হৈ কিনা আছে তো ইমান ইটো কে মিক্স কৰি লৈছে আপুনি চাবলৈ পাৰে আছে এদেবৰা তো এতিয়া মহান ইটোকে ইটো পোৰ্শন দে লাগাব যোনটো জায়গাতে ইটো ক্ৰেক হৈ কিনা আছে হালা দাম দে এইটো হিসাব দি ঢালিব তাই কোনটো জায়গাৰ পৰা ক্ৰেক হৈছে এইটো জায়গা হি ফাৰ্ষ্ট তাইকে ভাল পৰা টাইট পৰা ধৰিব কাৰণে এইটো পোৰ্শন দে হি ভাল পৰা লগাব এনা কৰি কিনা তাইকে হাত পৰা দবাই কিনা ৰাখি কিনা অলপ দেৰি 5 to 10 মিনিট এইটো মাজতে তাই ভাল পৰা শুকি যায় আৰু শুকা পিছতে তাইকে আৰু বি মহান বেণ্ডেড পৰা টাইট দিব এইটো ষ্টিল লা গাম একটা আহে এইটো ষ্টিল লা গাম পৰা বি আৰু তাইকে ভাল পৰা চিপকাই দিব ইজিপ পিছতে চাই চাব তাইলা ইঞ্চ পৰা এদিকে ল'বলৈ পাৰে না নাপাৰে মিন্স তাইলা লোডটো বুখিবলৈ পাৰে না নাই তো মখান এতিয়া এদিকে ফেভিটাইট খান পৰা আৰু ষ্টিল গাম পৰা চিপকাই দিছে ভাল পৰা লাগি যাইছে দুখান আৰু মই দেখাবো আপোনাকে এদিকে মই কিনা টাইপতে এদিকে ফিক্স কৰিছে আপুনি আনবি ভিডিঅ'তে এইটো চাই আছে আৰু ইয়াতে আপুনি চাবলৈ পাৰিছে যে ষ্টিল গাম আছে তো এইটোৰ পৰা মহান ইয়াতে চিপকাইবলৈ লাগি যাইছে কিনিমিতে তাই লাগা এইটো সাইড লাগা ইটো সাইড লাগাটো তাই লাগা বডি বেছি আলাগ হৈ যাইছে তাহান বডি আলাগ হৈ যাবৰ উপায় নাথাকি না এইটো ষ্টিল গামটো ইউজ কৰিবলৈ লাগি যাইছে তো আপনি খান বি এনেকা যদি ইঞ্চ খানলা প্ৰব্লেম কিবা কিবি খান থাকিছো গলে আপনি হাম বনাবলৈ পারব যদি নাপারে গুছি গলে মই লাগা কন্টাক্ট নম্বৰ মই ভিডিও দে ঢালি কিনা আছে আপনি হান ইটো হান চাই কিনা মকে কল কৰিবলৈ পারে যাব আৰু আপনি হান চাবলৈ পারে আছে তো ইঞ্চ তে মই আপ ডাউন বি বেছি বাৰ ঘুৰি আছে তো আৰাম প্ৰাহে চলাবলৈ পারে আছে একো প্ৰব্লেম নাই আৰু অন কৰনা বি একবাৰ দেখাই দিব একো ডিসপ্লে খান বি একো ডিফেক্ট কৰা নাই ইয়াতে সব ঠিক ঠাক পৰা তাই অন হৈ যাইছে একো প্ৰব্লেম নাই আপনি খান বি ট্রাই কৰিবি আৰু আপনি খান বি পাৰি যাব কিনা ইটো ভিডিও দে মই আপনি খান কে কৈ দি আছে আৰু দুসৰা তো যদি আপনি খান এনেকা কুম্বা কাম খান না পারে এনা থাকে শুলে তো আপনি মকে কন্টাক্ট কৰিবলৈ পারে আৰু ডাইৰেক্ট আপনি মই কি ডাইৰেক্ট কন্টাক্ট কৰনা আপনি খান লা কিবা বিয়া ৰিপেয়াৰ কৰিবলৈ থাকা ল্যাপটপ খান কুম্বা থাকিছো গলে নলে ডেস্কটপ কিবা কিবি থাকিছো গলে ডাইৰেক্ট মকে কন্টাক্ট কৰনা আপনি খান মকে কথা কৰিবলৈ পারব আৰু এই ভিডিও পৰা আপনি খান বেছি শিকিবলৈ পাৰে আছে কলে তো মৰম বা মলা চেনেল কে সাপোর্ট কৰিবি আৰু মানুহ খান লতে বি শেয়াৰ কৰিবি আৰু এনা কৰি না মলা চেনেল কে বি সাবস্ক্রাইব কৰনা আৰু আগে পৰাই দিবি দে কইনা জানাই দি আছে থ্যাংক ইউ